গৰম আপোনালোকৰ তাত। আমাৰ ইয়াতে গুৱাহাটীত মানুহ থাকিব নোৱাৰা হৈছে। মইতো যোৱাকালিও চাৰিবাৰ গা ধুলোঁ, আজিও সেই একেই, আজিও চাৰিবাৰ চাগে ধুবই লাগিব, পৰহিও তেনেকৈ চাৰিবাৰ ধুইছোঁ। মানে গা ধুলেও একো নাই, আপুনি গা ধুব, ধোৱাৰ পিছত আৰু সেই একেই, একেবাৰে অৱস্থা নাই। এয়া ডিঙিত এইবিলাক গুটি গুটি উঠিছে, ৰঙা ৰঙা গুটি, মৰমৰটো মানে পিঠিখন চাব নোৱাৰি, ঘামচি পুৰা এই হৈছে। তো সেইটো কাৰণে মই এইটো কেণ্ডিড পাউডাৰ লগাইছোঁ, তাক লগাই দিছোঁ, ময়ো লগাইছোঁ অৱশ্যে। এই কেণ্ডিড পাউডাৰটো বহুত ভাল হয়, এইটো চাওক, এইটো লগালে কিন্তু ঘামচি নোহোৱা হৈ যায়। এইটো দুদিনমান লগালে আপোনাৰ মানে ঘামচি পুৰা ঠিক হৈ যায়, তেনেকুৱা বহুত ভাল এই বস্তুটো। যেনেকৈ ধৰক ইয়াতে উঠিলে বিজ বিজাই থাকে, কেনেকুৱা বিষায় এই হয়, কিন্তু এইটো যদি আপুনি দুইদিনমান লগায় লগে লগে ঠিক হৈ যায় তেনেকুৱা। তো আয়ুষ ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। আৰু দিনটোৰ ব্যস্ততাৰ কথাটো জানেই আপোনালোকে, গোটেই দিন ব্যস্ত হৈ থাকিব লাগে যোৱাকালি ব্লগ বনোৱা নহ'লে, কাৰণ ইমান গৰম, ইমান গৰম, কিনো বাৰু ব্লগ বনাম, বাহিৰতো তেনেকৈ যোৱা নাই, সেয়ে বনোৱা হোৱা নাই। আজিও অৱশ্যে ক'তো নাযাওঁ, মৰম স্কুলত গ'ল, ৰাজেও গ'ল, এতিয়াতো 10:20 হ'ল, ৰাজেও গ'ল ডিউটিলৈকে, আৰু আজি চাইছেনে বিছনা, এইটো ফ্ৰিজৰ হয়, ফ্ৰিজৰ মানে হেৰিটো পাৰি ৰাখিছোঁ, আজি মানে টচকখন ৰ'দত দি দিলে, মই দেখাই দি আছোঁ টচক, পূৰা ৰ'দ পৰি আছে, পূৰা ৰ'দ লাগি আছে, এইয়া চাইছেনে পূৰা ৰ'দ। আৰু এয়া আমাৰ সন্মুখত এয়া বাইদেউ এইজনী কুকুৰ লৈ লৈ এই ৰ'দখনত। আৰু আপোনালোকে বা কেনেকুৱা খানা খাই আছে নাজানো, মই কিন্তু একদম লাইটলি বনাই আছোঁ। যোৱাকালিও ৰাজে মানে মৰমৰ জণ্ডিচ হোৱাৰ পিছৰ পৰা আমি মাংস অনাই নাই ঘৰত, কাৰণ কিয় ৰাজে এনেই হোটেলত খাই আছে, কিন্তু মই আনিব দিয়া নাই। মই কিন্তু মাংস খাই বহুত ভাল পাওঁ, তথাপিও মই ৰাজক আনিব দিয়া নাই, কাৰণ আনিলেইতো আৰু মৰমে খাব, আৰু ইমান গৰম এইকেইদিন মানে পৰিছে, তো সেই আনিব দিয়া নাই। যোৱাকালি ৰাজে কৈছিলে হেৰি কৰিব বুলি, মাছ আনিব বুলি কৈছিলে, চৰি মাংস আনিব বুলি কৈছিলে, কিন্তু মই আনিব দিয়া নাই। তো যিয়ে নহওক, আৰু আজি ৰাজে পনীৰ আনি ৰাখিছে, এই আছেনে পনীৰ ডাইনিঙত কৰি আছে, তো সেই পনীৰ মই ওলাই ৰাখিলোঁ ফ্ৰিজৰ পৰা। এতিয়া পনীৰখিনি মানে এতিয়া বনাম, আজিওতো নিৰামিষ, বৃহস্পতিবাৰ হয়, আজি নিৰামিষে হয়, তো পনীৰ বনাম। এয়া মই ইয়াতেই আনি কাটিছোঁ, কাৰণ কিয় ইমান গৰম, ইমান গৰম। ইয়াতে পটল আলু কাটি ৰাখিছোঁ, আৰু ইয়াতে ফুলকবি আছে, ফুলকবি দিম, পুৰা নিৰামিষ বনাম, নিৰামিষ বনাম, আৰু সেয়ে আৰু। আৰু ৰাতিপুৱাৰ ব্ৰেকফাষ্ট আজি কৰিলোঁ, ব্ৰেড চাহ খালোঁ, কিন্তু মোৰ ইমান ভোক হৈছে এইকেইদিন, ইমান ভোক লাগে। তো সেই এতিয়া কি কৰিছোঁ, চাবু আছে নহয়, চাবু গাখীৰ কল মই বহুত ভাল পাওঁ। ৰাজে মই ৰাজক চাবু আনিব দিছিলোঁ, মোৰ মেখেলা এখন আছে, মেখেলাখন মানে মুগাৰ মেখেলা, মাৰ দিব লাগে, তো ৰাজক মই চাবু আনিব দিওঁতে ৰাজে লগতে কলো লৈ আহিছে, মানে ৰাজে জানে মই ভাল পাওঁ বুলি, সেই কল লৈ আহিছে, আৰু সেইখিনি দেখিতো মই থাকিব নোৱাৰোঁ, ভোক মোৰ বাঢ়ি গৈছে। তো সেই গাখীৰ কল চাবু খালোঁ, ৰাজে কিন্তু এইবিলাক বহুত বেয়া পায়, নাখায় তেনেকৈ, সেইখিনিয়ে। আৰু আপোনালোকক এটা কথা ক'ব পাহৰিছোঁ দেই, মই বহি লওঁ আগতে, মই বহি লৈ পেলাই যোৱাকালিও আপোনালোকৰ লগত কথা পতা নাই, মানে এনেকুৱা লাগে মানে এদিন কথা নাপাতিলে যেন বহুত দিন কথা পতা নাই আপোনালোকৰ লগত, তেনেকুৱা লাগে। আমি ভেলৰ যাম বুলি মই এটা ভিডিঅ'ত দিছিলোঁ, আপোনালোকে নিশ্চয় চাইছে, মই ভেলৰ যোৱা কথা আছিলে এই ছামাৰ ভেকেশ্যনত, কিন্তু ভেলৰ নাযাওঁ, আমি ভেলৰ নাযাওঁ এইটো কাৰণতে, আমি বেংগলোৰ যাম, অহাকালি আমি টিকট বনাব যাম, আজি নাযাওঁ আৰু, মানে যোৱাকালি যাম বুলি ভাবিছিলোঁ, কিন্তু যোৱাকালি ESI হস্পিটেল গৈছিলোঁ বেলতলা, অহাৰ পিছতে ইমান ৰ'দ, ইমান ৰ'দ, অহাৰ পিছতে মোৰ পূৰা মূৰটো বিষাব আৰম্ভ কৰিছিলে, তো ভাবিলোঁ আৰু যদি মই ওলাই যাওঁ আৰু মোৰ বেছিকৈ মানে মূৰ বিষাব, সেয়ে মই নগ'লোঁ। আৰু আজিতো ৰাজে অলপ সোনকালে যাব বুলি মানে ওলাই গ'ল, তো অহাকালি আমি গৈ পেলাই ষ্টেচনত দুজনেই যাম, কামাখ্যা ষ্টেচনত গৈ পেলাই টিকট বনাম,
আৰু টিকট বনাম বেংগালোৰৰ, কাৰণ বেংগালোৰ আমি যাম এইটো কাৰণতে যোৱাকালি নহয় দুদিনমান আগত মানে মই গৈছিলোঁ এইটো বিষয়ত মানে ৰেফাৰ লোৱাৰ কাৰণে ESIৰ পৰা। আৰু যেতিয়া মই ভেলোৰ গৈছিলোঁ, ভেলোৰ যাওঁতে তেতিয়া কিন্তু মই ৰেফাৰ পোৱা নাছিলোঁ, ৰাজে অকল পাইছিলে, কাৰণ কিয় মোৰ আমাৰ দুবছৰ হোৱা নাছিলে কাৰ্ডখনৰ, আৰু দুবছৰ নহ'লে তাৰমানে ফেমিলিয়ে নাপায়, যাৰ নামত কাৰ্ডখন থাকে সিয়ে মানে এই হয় ৰেফাৰ পায় আৰু বাহিৰৰ তেনেকুৱা। এতিয়া গুৱাহাটীৰ হেৰিত হ'লে কথা নাই, তাতে পাই যাওঁ। তো তেনেকৈ মানে ভাবিলোঁ আৰু ৰেফাৰ পাওঁৱে যেতিয়া মিছামিছে কিয়নো আৰু পইচাবোৰ খৰচ কৰি মৰোঁ, ইমানবোৰ টকা লাগে, টেষ্টতে কিমান টকা গুচি যায়। যোৱাবাৰ ভেলোৰত মই টেষ্ট কৰিলোঁ, 45,000 মোৰ টেষ্টতে গুচি গৈছে তেনেকুৱা, আৰু বাকী ধৰক খোৱা বোৱা থকা মিলাৰ আছেই আৰু তেনেকৈ। তো সেইটো কাৰণে ভাবিলোঁ এইবাৰ ৰেফাৰটোৱে লৈ লওঁ। তো ৰেফাৰ ল'ম বুলি মই গ'লোঁ সেইদিনাখন ESI হস্পিটেলত। যাওঁতে তেতিয়া মানে মেনেজাৰক লগ কৰিলোঁ, মেনেজাৰক লগ কৰোঁতে মেনেজাৰে ক'লে যে আপোনালোকে ভেলোৰটো নাপাব, বেংগালোৰ আৰু চেন্নাই পাব, আপোনালোকে ডিচাইড কৰি লওক ক'ত যাব। তেতিয়া মই সুধিলোঁ যে চেন্নাইত ভাল ডক্টৰ হ'ব নেফ্ৰলজি বিভাগৰ নে হেৰিত বেংগালোৰত হ'ব, তেতিয়া ক'লে যে বেংগালোৰে বেষ্ট বুলি ক'লে। তো মই ডক্টৰ এজনকো লগ কৰিলোঁ, তেওঁকো সুধিলোঁ, তেওঁ সোধাৰ পিছত তেওঁ ক'লে যে আপোনালোকে হেৰিত যাব, বেংগালোৰ যাব পাৰে, বেংগালোৰ বেয়া নহয়, মেডিকেল কলেজ এখন আছে, ৰাজাজী মেডিকেল কলেজ। তো এনেকৈ আৰু কথা চথা পতাৰ পিছতে তো সেইটো কাৰণে আমি বেংগালোৰ যাম অহাকালি, আমি টিকট বনাব যাম। তাৰপিছত আপোনালোকক জনাম ডেটটো কেতিয়া হ'ব, কেতিয়া যাম। বহুত গৰম, গৰম হ'লেও আমি হেৰি কৰিব পাৰিম, AC এই কৰিম, টিকট ল'ম, কাৰণ মৰমকো লৈ যাম, ইমান গৰমত আৰু এই কৰিব নোৱাৰি। আৰু সেইখিনি আৰু, আজিৰ দিনটোত কি হয় কি নহয় অকণমান দেখাব চেষ্টা কৰিম আপোনালোকক। আৰু এতিয়া মই ভাত বনাওঁ, কাৰণ কিয় ইমান সোনকালে মই ভাত বনাব লৈছোঁ, এতিয়া 10:30 হ'ল, এতিয়া ভাত বনাব এইটো কাৰণতে লৈছোঁ। আগৰ ৰুমত আমি যিখন বিছনা পাৰিছিলোঁ সেই বিছনাখন আজি উঠাই দিলোঁ, আৰু তাতে কিছুমান কাপোৰ পাৰা আছিলে, ধৰক আঁঠুৱা, বেডশ্বীট, বালিচৰ কভাৰ আৰু এনেকৈ তলত অলপ হেৰি কাপোৰ পাৰিছিলোঁ। তো সেইবিলাক ভিজাই ৰাখিছোঁ, এতিয়া পানী আহিব 10:30-11:00 পানী আহে। তো পানী আহিলে মই মানে কাপোৰখিনি ধুই দিম, আৰু মৰমৰতো 11:50 আজিকালি ছুটি হয়, তো তাকো আনিব যাব লাগিব, আৰু তাৰো ভোক লাগিব, ইমান ৰাতিপুৱাতে অকণমান ভাত খাই যায়, আহি পেলাই এইটো সেইটো আৰু তেনেকৈ খুব বেছি নাখায়। তো সেইকাৰণে ভাবিলোঁ কি ভাতকেইটা এতিয়াই বনাই ৰাখোঁ, ভাতখিনি বনোৱা আজৰি হ'লে মই কাপোৰখিনি ধুব পাৰিম। এইটোৱে, তো চাই থাকিব ভিডিঅ'টো শেষলৈকে, আৰু যদি ভাল পায় তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। এতিয়ালৈকে ৰাখিছোঁ। ইমান গৰম, বহুত গৰম লাগিছে, ভাত বনাই আছোঁ, আৰু সেয়ে মোৰ কিন্তু গেছ হোৱা নাই দেই, গেছ নহ'লেও মোৰ এইটো খাব বহুত মন গৈছে। কাটি লৈছোঁ, এইটো খাব নহয়, গেছো ফাষ্ট, এই মোৰ নাই, ঠিকে আছে, গেছো ফাষ্ট, এইটো জিৰা গুড়ি, পানী পুৰা ঠাণ্ডা, ফ্ৰিজৰ পানী পুৰা একদম আইচ হৈ আছে, এতিয়া খাই লওঁ। মজা, বহুত ভাল লাগিছে, মজা লাগিছে, একো ইমান বেয়া নহয়, গেছৰ কাৰণে বুলি কয়, কিন্তু গেছ নহ'লেও খাব পাৰি, জিৰাহে, জিৰা খোৱাটো বেয়া নহয় নহয়, মজা লাগিছে। আৰু মৰম অহাৰ পিছত আৰু এটা চৰবত বনাম, আঠিয়া কল বাইদেউহঁতৰ ঘৰৰ পৰা যে আনিছিলোঁ, আঠিয়া কল পকিলে, কলকেইটাৰ কিন্তু ইমান এটা হেৰি নাই, মিঠা নাই, তো মই তথাপিও খালোঁ এটা, বৰহি খালোঁ এটা, আজি ওলাইছোঁ 3-4টামান হেৰি কৰি কাটি পেলাই, চকল চকল কৰি কাটি পেলাই পানীত তিয়াই ৰাখি দিছোঁ, ফ্ৰিজত ৰাখিছোঁ, মৰম আহিলে ওলাম, আৰু
লেবু আছে, লেবুৰ লগত মানে লেবু দি পেলাই তেনেকৈ চৰ্বত বনাম। পেট পূৰা ঠাণ্ডা, গৰমত এইবোৰেই খাব লাগে। ভজা পোৰা বেছি খোৱাতকৈ এনেকৈ খাই থাকিব লাগে। এয়া চাইছেনে মোৰ খাম বৈ আছে, আপোনালোকে দেখিছেনে নাই নাজানো। এয়া চাইছেনে পোহৰত আপোনালোকক দেখাই আছো, পূৰা ঘাম বৈ আছে। এয়া পূৰা বৈ আছে, ইমান গৰম, ইমান গৰম, পূৰা জিলিকি আছে ডিঙিটো মোৰ। বাপৰে, নোৱাৰি আৰু। ক'ৰবাৰ গাঁৱত মানে একদম গছ গছনিৰে ভৰা তেনেকুৱা গাঁৱত গৈ থাকিব ইচ্ছা গৈছে মোৰ। মৰমৰ স্কুলৰ কাৰণে যাব নোৱাৰোঁ, নহ'লে মই গুচি গ'লোঁ হয়। আমাৰ মৰমে কি কয়, আমাৰ এইখিনিয়ে বোলে গাঁও বোলে, মানে গছ গছনিৰে ভৰা বুলি কৈছোঁ যে, সি কয় কি, মা আমাৰ ইয়াতো দেখোন কলগছ আছে, আমাৰ এইখিনিয়ে বোলে হেৰি কি কয় গছ গছনিৰে ভৰা বোলে, তেনেকৈ কয়। মই পনীৰ বনাই আছোঁ, বলকচোন চাওঁ হ'লনে নাই। ইয়া চাইছেনে, এইফালেদি চাইছেনে, এইফালেদিও পূৰা ঘাম বৈ আহিছে। মৰিম আৰু মই। মছলা চছলা দিয়া নাই।